নমস্কার সাকসেস আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। তো বহুত বহুত ভাল খবৰ, ফাইনালি অসম পুলিচৰ ফালৰ পৰা মুকলি কৰা ফৰেষ্টাৰ, ফৰেষ্ট গাৰ্ড, AFPF কনষ্টেবল, ড্ৰাইভাৰ পৰ এডমিট কাৰ্ডখন মুকলি কৰি দিলে। তো কিদৰে আপোনালোকে নিজৰ মোবাইলতে এডমিট কাৰ্ডখন ডাউনলোড কৰিব, তো ভিডিঅ'টোত সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম। আৰু এইটো হৈছে অসম পুলিচৰ অফিচিয়েল ৱেবছাইট। তো আপোনালোকে এই ৱেবছাইটটো লৈ আহিব আৰু মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত ডাইৰেক্টলি আপোনালোকক লিংকটো দি দিম। ইয়াতে আপোনালোকে দেখা পাইছে ফৰেষ্টাৰ গ্ৰেড ওৱান, ফৰেষ্ট গাৰ্ড, AFPF কনষ্টেবল, ড্ৰাইভাৰ। তো ইয়াতে আপোনালোকে যিটো এডমিট কাৰ্ড অপশ্যন দেখা পাইছে তাত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ তাত এনেকুৱাকৈ আহিব আৰু ইয়াতে আপোনালোকৰ মোবাইল নম্বৰটো, ইমেইল আইডি নাইবা এপ্লিকেশ্যন যিটো নম্বৰ সেইটো বহুৱাই দিব, দি লগ ইন অপশ্যনটোত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ যিটো ডেট অফ বাৰ্থ সেইটো ইয়াতে আপোনালোকে ছিলেক্ট কৰি ল'ব, লৈ ছাবমিট অপশ্যনত ক্লিক কৰি দিব। আৰু ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ তাত এনেকুৱাকৈ আহিব ডাউনলোড এডমিট কাৰ্ড। তো ইয়াতে যিটো ডাউনলোড অপশ্যন দেখা পাইছে তাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। তো বন্ধুসকল, এইখিনি আছিল প্ৰচেছ এডমিট কাৰ্ড ডাউনলোড কৰাত। আৰু যদিহে আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰাত কিবা অসুবিধা হয় তেনেহ'লে কমেণ্ট কৰি জনাব, নিশ্চয় আপোনালোকক ৰিপ্লাই কৰাৰ চেষ্টা কৰিম। তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ, ধন্যবাদ।